নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই জয় লাৰ্ণ উইথ জয় চেনেলটোত সকলোকে স্বাগতম জনাইছোঁ। আজি মই সপ্তম শ্ৰেণীৰ ইংৰাজী বিষয়ৰ লেচন 5 দ্য ড্ৰাম এই অধ্যায়টি অসমীয়াত বুজাই দিম। আশা কৰোঁ তোমালোকে ভিডিঅ'টো শেষলৈ চাবা। যোৱা ভিডিঅ'টিত মই এই অধ্যায়টিৰ প্ৰথম, দ্বিতীয় আৰু তৃতীয় পেৰাগ্ৰাফটো বুজাই দিছিলোঁ। আজি মই চতুৰ্থ পেৰাগ্ৰাফৰ পৰা বুজাই দিম। প্ৰথমে পেৰাগ্ৰাফটো পঢ়ি ল'ম। The boy went out to play with his friends. Suddenly, he noticed an old woman at a distance. The old woman was trying to light her stove with dry cow dung cake to cook for her children, but there was smoke all around. The boy came forward and offered her his pieces of wood so that she could light her fire and cook. The old woman was very pleased. She lit the fire and made some bread and gave one piece of it to the boy. The boy went out to play with his friends. এতিয়া ল'ৰাজনে তেওঁৰ বন্ধুবোৰৰ সৈতে খেলিবলৈ বাহিৰলৈ ওলাই গৈছিল। ছাডেনলি হঠাতেই হি নটিছড মানে দেখা পাইছিল এন অল্ড উমেন এজনী বুঢ়ী মহিলা এট এ ডিষ্টেঞ্চ কিছু দূৰত এজনী মহিলাক দেখা পাইছিল। দ্য অল্ড উমেন সেই বুঢ়ী মহিলাজনীয়ে ৱাজ ট্ৰাইং চেষ্টা কৰি আছিল টু লাইট জ্বলাবলৈ হাৰ ষ্টভ তাইৰ ষ্টভটো জ্বলাবলৈ চেষ্টা কৰি আছিল with dry cow dung cake. গৰুৰ গোবৰ শুকান গোবৰ লৈ to cook for her children তাইৰ ল'ৰা ছোৱালীৰ বাবে তাই কি কৰিব ৰান্ধিবলৈ ষ্টভটো জ্বলাবলৈ চেষ্টা কৰি আছিল। but there was smoke all around কিন্তু সকলো ফালে কেৱল ধোঁৱা আৰু ধোঁৱা চাৰিওফালে কেৱল ধোঁৱাই বিয়পি পৰিছিল, জুই জ্বলা নাছিল। The boy came forward কি মানে আহিছিল forward মানে আগবাঢ়ি The boy came forward ল'ৰাজনে আগবাঢ়ি আহিছিল and offered মানে দিছিল her his pieces of wood তাই তেওঁৰ লগত যে দুটা খৰিৰ টুকুৰা আছিল সেই খৰিৰ টুকুৰা দুটা তাইক দিছিলে so that যাতে she could light fire and cook তাই যাতে সেই খৰিৰ টুকুৰা লৈ পেলাই জুই লগাই ৰন্ধা বঢ়া কৰিব পাৰে। The old woman was very pleased মানে আনন্দিত হোৱা। এতিয়া সেই বুঢ়ী মহিলাজনীয়ে বৰ আনন্দিত হৈছিল বা সুখী হৈছিল। She lit তাই জ্বলাইছিল the fire তাই জুইখিনি জ্বলাইছিল and made some bread এতিয়া কিছু খাদ্য ৰান্ধিছিল বা বনাইছিল and gave one pieces of it আৰু তাৰে এখন পিঠা এই ল'ৰাজনক give of it to the boy সেই ল'ৰাজনক দি দিছিল। The boy took the piece of bread and went away. On the way he met a potter's wife. Her child was crying. The boy asked why the child was crying. The potter's wife told him that the child was hungry and she did not have anything to feed her child. The boy felt sorry for the child. He gave the piece of bread to the potter's wife. She was very grateful to the boy and gave him a pot as a token of gratitude. The boy took the piece of bread ল'ৰাজনে সেই ৰুটি টুকুৰাটো লৈছিলে and went away মানে তাৰ পৰা গুচি গৈছিল। On the way ৰাস্তাত he met তেওঁ লগ পাইছিল মানে লগ পাইছিল a potter's wife মানে কুমাৰৰ ঘনীয়েক। কুমাৰ মানে যিয়ে মাটিৰ পাত্ৰ গঢ়ে।
Her child was crying. Crying মানে কান্দি থকা তাইৰ কেঁচুৱাটোৱে child মানে কেঁচুৱাটোৱে কি কৰিছিল কান্দি আছিল. The boy asked ল'ৰাজনে সুধিলে why the child was crying. কি সুধিলে যে আপোনাৰ কেঁচুৱাটোৱে কিয় কান্দি আছে. The potter's wife সেই কুমাৰৰ ঘনীয়েকজনে told him তেওঁক কৈছিল that the child was hungry. কেঁচুৱাটো বৰ ভোকাতুৰ আছিল বুলি কৈছিল. And she did not have any to feed মানে খোৱা her child আৰু তাইৰ হাতত খোৱাবলৈ একো নাছিল. The boy felt sorry for the child আৰু কেঁচুৱাটোৰ এইটো অৱস্থা দেখি ল'ৰাজনৰ দুখ লাগিল. ফেল্ট মানে অনুভৱ কৰিছিল দুখ অনুভৱ কৰিছিল. He gave the piece of bread to the potter's wife. ইয়াতে কি কৈছে he gave তেওঁ দিছিল the piece of bread সেই ৰুটি টুকুৰাটো দিছিল to the potter's wife সেই কুমাৰৰ ঘনীয়েকজনীক দিছিল. She was very grateful মানে কৃতজ্ঞ to the boy ল'ৰাজনৰ প্ৰতি বৰ কৃতজ্ঞ হৈছিল. And gave him a pot মানে পাত্ৰ মাটিৰ পাত্ৰ as হিচাপে a token of gratitude মানে কৃতজ্ঞতাৰ প্ৰতীক হিচাপে বা চিন ৰূপে এটা মাটিৰ পাত্ৰ দিছিল. এতিয়া নেক্সট পেৰাগ্ৰাফটো পঢ়িম. The boy accepted the pot happily and moved on. After some time he saw a river. He noticed that a washerman and his wife were quarreling near the river. The boy ran to the washerman and asked, why are you quarreling? The washerman replied angrily, she has broken my only pot. Now I have no pot to boil my clothes in. The boy gave him the pot and said, take this pot and don't quarrel anymore. The washerman was very happy. He gifted a shawl to the boy. The boy accepted the pot যেতিয়া কুমাৰৰ ঘনীয়েকজনীয়ে মাটিৰ পাত্ৰ এটা ল'ৰাজনক দিছিল. The boy accepted মানে ল'ৰাজনে গ্ৰহণ কৰিছিল বা লৈছিল সেই পাত্ৰটো লৈছিল হেপিলি সুখেৰে লৈছিল and move on আৰু তাৰ পৰা গুচি গৈছিল. After some time কিছু সময় পিছত he saw a river. তেওঁ এখন কি দেখা পাইছিল নদী দেখা পাইছিল. He noticed তেওঁ দেখিছিল বা লক্ষ্য কৰিছিল that যে a washerman and his wife এজন washerman ধোৱা যে কাপোৰ ধুই ধোৱা বুলি কয় washerman and his wife washerman আৰু তেওঁৰ ঘনীয়েকে ধোৱাজন আৰু তেওঁৰ ঘনীয়েকে were quarreling মানে কাজিয়া কৰি থকা near the river নদীৰ ওচৰতে কি কৰি আছিল কাজিয়া কৰি আছিল. The boy ran to the washerman. এতিয়া ল'ৰাজনে সেই ধোৱাজনৰ ওচৰলৈ গ'লে and asked আৰু সুধিলে why are you quarreling? তোমালোক কিয় কাজিয়া কৰি আছা? The washerman replied angrily. এতিয়া ধোৱাজনে উত্তৰ দিছিল angry মানে খঙেৰে উত্তৰ দিছিল she has broken my only pot. তাই মোৰ একমাত্ৰ মাটিৰ পাত্ৰটো ভাঙিলে broken মানে ভাঙা. Now I have no pot to boil my clothes in. আৰু মোৰ এতিয়া এই যে কাপোৰবোৰ এতিয়া বইল কৰিম গৰম পানী কৰি যে ধুম তাৰ বাবে মোৰ এতিয়া পাত্ৰ মোৰ হাতত নাই. The boy gave him the pot and said এতিয়া ল'ৰাজনৰ হাতত পাত্ৰ এটা আছিল নহয় সেই পাত্ৰটো ধোৱাজনক দিলে আৰু কৈছিল take this pot এই পাত্ৰটো লোৱা and don't quarrel anymore আৰু আগলৈ কাজিয়া নকৰিবা. The washerman was very happy. এতিয়া ধোৱাজন বৰ সুখী হৈছিল. He gifted মানে উপহাৰ দিছিল a shawl মানে এখন চাদৰ to the boy. এতিয়া ল'ৰাজনক এখন কি দিলে চাদৰ উপহাৰ হিচাপে দিলে. নেক্সট পেৰাগ্ৰাফটো পঢ়িম. Soon the boy came to a bridge where he saw a man shivering with cold. The man described how some robbers had snatched away all his possessions and
even his clothes. The boy felt pity for the man and he gave him the soul. The man was so happy that he gave the boy his horse. The boy had never expected that he would have a horse of his own. He mounted the horse and moved on. Soon, the boy came to a bridge আৰু ল'ৰাজনে এখন ব্ৰিজৰে খোজকাঢ়ি গৈ আছিল. Where he saw য'ত তেওঁ দেখিছিল a man এজন মানুহ shivering মানে কঁপি থকা with cold ঠাণ্ডাত cold মানে ঠাণ্ডাতে মানুহজনে কঁপি আছিল. The man described এতিয়া সেই যিজন মানুহ কঁপি আছিল ঠাণ্ডাত সেই মানুহজনে বৰ্ণনা কৰিলে কিয় তেওঁ কঁপিব লগা হৈছিল আৰু বৰ্ণনা কৰি ক'লে যে how some robbers had snatched মানে কাঢ়ি নিয়া snatched away all his possessions তেওঁৰ সকলোবোৰ বস্তু ৰবাৰ মানে ডকাইতে কি নিছিল কাঢ়ি নিছিল and even his clothes আৰু তেওঁৰ কাপোৰবোৰো কাঢ়ি নিছিল. The boy ল'ৰাজনে অনুভৱ কৰিছিল pity সহানুভূতি for the man সেই মানুহজনৰ প্ৰতি সহানুভূতি অনুভৱ কৰিছিল and gave him the soul আৰু সেই কঁপি থকা মানুহজনক চাদৰখন দিলে. The man was so happy মানুহজন এতিয়া বৰ সুখী হৈছিল that he gave the boy his horse আৰু সুখী হৈ পেলাই মানুহজনে ল'ৰাজনক এটা কি দিলে তেওঁৰ ঘোঁৰাটো দিলে. The boy had never expect মানে আশা কৰিছিল ল'ৰাজনে কেতিয়াও আশা কৰা নাছিল that he would have a horse of his own যে তেওঁৰ এটা নিজা ঘোঁৰা হ'ব এই বুলি আশা কৰা নাছিল ল'ৰাজনে. He mounted মানে ওপৰত উঠিছিল the horse তেওঁ ঘোঁৰাটোৰ পিঠিত উঠিছিল and move on আৰু গুচি গৈছিল তাৰ পৰা. After some time the boy met a wedding party but he was surprised to see the people sitting under a tree sadly. He halted and asked the bridegroom's father, "Why are you so sad on such a special day?" The father replied, "We are ready to go to my son's wedding, but the man who was supposed to arrange the horse hasn't arrived yet. We are getting late and we fear we will miss the auspicious hour of the wedding." The boy immediately offered his horse and said, "Hurry up. You must move fast, otherwise you will be in trouble." The bridegroom was so pleased that he asked the boy what he could do for him in return. The boy replied, "Okay, if you really want to give me something, give me the drum that your musician is carrying." The bridegroom was happy to repay at least something to the boy. He gave the drum to the boy happily and went away hurriedly. After some time কিছু সময় পিছত the boy ল'ৰাজনে লগ পাইছিল a wedding party এজাক বিবাহ অনুষ্ঠানলৈ যোৱা এজাক মানুহ. But he was surprised to see কিন্তু তেওঁ সাৰপ্ৰাইজ মানে আচৰিত হৈছিল to see দেখিবলৈ পাই the people sitting সেই মানুহবোৰে বিবাহ যাত্ৰীবোৰে বহি আছিল under a tree sadly এডাল গছৰ তলত দুখেৰে. সেই বিবাহ যাত্ৰী মানুহখিনিয়ে এডাল গছৰ তলত দুখ মনে বহি আছিল. He halted মানে থামি যোৱা বা ৰখি যোৱা and asked the bridegroom's father আৰু দৰাজনৰ দেউতাকক সুধিলে, "Why are you so sad on such a special day?" কি কৈছে যে তোমালোক এইটা বিশেষ দিনত এনেকুৱা এটা বিশেষ দিনত কিয় দুখ কৰি আছা? The father replied এতিয়া দেউতাই উত্তৰ দিলে অৰ্থাৎ দৰাজনৰ দেউতাকে উত্তৰ দিছিল, "We are ready to go to my son's wedding." আমি আমাৰ
পুত্ৰৰ বিবাহত যাবলৈ ওলাইছোঁ but the man who was supposed to arrange the horse hasn't arrived yet. কিন্তু যিজন মানুহক আমি ঘোঁৰাটো ঠিক কৰিবলৈ দিছিলোঁ বা যোগাৰ কৰিবলৈ দিছিলোঁ সেই মানুহজন এতিয়াও আহি পোৱা নাই. We are getting late and we will miss the auspicious hour of the wedding. মানে পলম হোৱা, auspicious মানে মংগলজনক সময় বা শুভক্ষণ, ৱেডিং মানে বিবাহ. আৰু কি ক'লে তেতিয়া আমাৰ পলম হৈছে আৰু আমাৰ ভয় হৈছে যে আমি সেই বিবাহ অনুষ্ঠানত সঠিক সময়ত গৈ নাপাম. The boy immediately offered his horse. এইটো ল'ৰাজনে তৎক্ষণাত বা লগে লগেই ঘোঁৰাটো সিহঁতক দিলে and said আৰু ক'লে hurry up, you must move fast otherwise you will be in trouble. কি ক'লে hurry up মানে খৰধৰ কৰা, you must move fast আপোনালোক সোনকালে বেগাই যাবই লাগিব, otherwise মানে অন্যথা you will be in trouble তেতিয়াহ'লে আপোনালোক অসুবিধাত পৰিব পাৰে যদি সোনকালে বেগাই নাযায়. The bridegroom was so pleased মানে আনন্দিত হোৱা. এতিয়া ল'ৰাজন বৰ আনন্দিত হৈছিল that he asked the boy. এতিয়া ল'ৰাজনে তেওঁক সুধিলে বা ক'লে what he could do for him in return. যে ঘোঁৰাটো যে ল'ৰাজনে দিলে তাৰ পৰিৱৰ্তে তেওঁ কি কৰিব সুধিলে. The boy replied. এতিয়া ল'ৰাজনে উত্তৰ দিছিল okay, ঠিক আছে, if you really want to give me something, যদি আপুনি মোক কিবা দিবই বিচাৰিছে, give me the drum, মোক সেই ঢোলটো দিয়া, that your musicians is carrying, যিটো ঢোল নেকি আপোনালোকৰ বাদ্যযন্ত্ৰ পাৰ্টিয়ে কঢ়িয়াই লৈ গৈ আছে সেই ঢোলটো মোক লাগে দিয়া. The bridegroom was happy to repay at least something to the boy. এতিয়া ল'ৰাজনক অন্তত কিবা এটা দিব পাৰি সন্তুষ্ট হৈছিল যে ল'ৰাজনৰ বাবে যে কিবা এটা দিব পাৰিছে সেইকাৰণে তেওঁ সুখী হৈছিল. He gave the drum, তেওঁ ঢোলটো দিছিল to the boy, ল'ৰাজনক happily, খুব আনন্দ মনেৰে দিছিল, and went away hurriedly, আৰু তাৰ পৰা তৎক্ষণাত সিহঁতে সেই বিবাহ অনুষ্ঠানলৈ আগবাঢ়িছিল. The boy returned home and showed his drum to his mother. He told her proudly how he earned the drum with the help of two mere pieces of wood. Lakshmi was very happy and satisfied. She smiled at him and said, remember, God helps those who help others. অসমীয়াখিনি চাম এতিয়া আমি. The boy returned. এতিয়া ল'ৰাজন কি হ'ল ৰিটাৰ্ণ হোম, ঘৰলৈ উভতি আহিলে, and showed আৰু দেখুৱাইছিল, showed মানে দেখুওৱা, his drum, তেওঁৰ ঢোলটো, to his mother, তেওঁৰ মাকক দেখুৱাইছিল. He told her proudly, তেওঁ তাইৰ মাকক গৰ্বেৰে কৈছিল, how he earned the drum with the help, কেনেদৰে তেওঁ ঢোলটো অৰ্জন কৰিবলৈ সক্ষম হৈছিল বা পাবলৈ সক্ষম হৈছিল, of the help of two mere মানে সামান্য বা সাধাৰণ pieces of wood, যে সামান্য সেই কাঠৰ টুকুৰা দুটাৰে কেনেদৰে তেওঁ সেই ঢোলটো পাবলৈ সক্ষম হৈছিল এই বিষয়ে তেওঁ গৰ্বৰে কৈছিল, তেওঁৰ মাকক গৰ্বৰে কৈছিল. লক্ষ্মী was very happy, লক্ষ্মী বৰ আনন্দিত হৈছিল, and satisfied আৰু সন্তুষ্ট হৈছিল. She smiled at him, তাইৰ ল'ৰাটোৰ পিনে চাই হাঁহিছিল, and said আৰু কৈছিল, remember, মনত ৰাখিবা, God help those, ভগৱানে সেইবোৰক সদায় সহায় কৰে, who help others, যিয়ে আনক সহায় কৰে তেওঁক ভগৱানে সহায় কৰে. আজিৰ ভিডিঅ'টো ইমানেই. ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব. ধন্যবাদ.